মৰমৰ ছাত্ৰ ছাত্ৰীসকল, গ্ৰীষ্মকালীন বন্ধ যিহেতু জুলাই মাহৰ তোমালোকৰ 1 তাৰিখৰ পৰা গ্ৰীষ্মকালীন বন্ধ আৰম্ভ হ'ব। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, গ্ৰীষ্মকালীন বন্ধ হিচাপে তোমালোকে ঘৰত গৃহকৰ্ম হিচাপে মই লৈ আহিছোঁ। গতিকে ঘৰত তোমালোকে অভ্যাস কৰিবা। দ্বিতীয় শ্ৰেণীৰ বাবে লৈ আহিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল। প্ৰথমে তোমালোকক অসমীয়াৰ বাবে লৈ আহিছোঁ। অসমীয়াৰ প্ৰতিদিনেই তোমালোকে অসমীয়াৰ 1টা অংশ পঢ়িবা আৰু লিখিবা। অসমীয়া পাঠ্যপুথিৰ পৰা 1টা পাঠ লৈ ল'বা আৰু সেই পাঠটোৰ পৰা তোমালোকে 1টা প্ৰেগাপ ল'বা আৰু সেই প্ৰেগাপৰ 1টা অংশ তোমালোকে পঢ়িবা আৰু সেই পঢ়া প্ৰেগাপটো লিখিবা। এনেদৰে দৈনন্দিন তোমালোকে প্ৰত্যেক দিনাই কৰিবা। তাৰপিছত আছে খ, এইটো কয় আহিলে খ হ'ব লাগিছিলে। খ, বিদ্যালয়ত পঢ়োৱা প্ৰতিটো পাঠ ঘৰত পঢ়িবা। তাৰপিছত আছে প্ৰতিটো সপ্তাহত 5টাকৈ নতুন শব্দ মনত ৰাখিবলৈ চেষ্টা কৰিবা। তোমাৰ পাঠ্যপুথিৰ যিকোনো এটা কবিতা মনত ৰাখিবা আৰু কবিতাটোৰ আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছত আছে ইংৰাজীৰ 2টা কবিতাৰ মুখস্থ কৰিবা। প্ৰতিদিনে ইংৰাজীৰ 1টাকৈ অংশ পঢ়িবা আৰু লিখিবা। প্ৰেক্টিছ কৰিবা ইংৰাজীৰ 1টা অংশ পঢ়িবলৈ আৰু লিখিবলৈ। আৰু এটা কাৰ্ডশ্বিপ লেটাৰৰ তোমালোকে কেপিটেল লেটাৰৰ কাৰ্ডশ্বিপ লেটাৰখিনি তোমালোকে লিখিবা। 5টা 4টা পেজ তোমালোকে লিখিবা কাৰ্ডশ্বিপ লেটাৰৰ। আৰু প্ৰতি সপ্তাহত 5টাকৈ নতুন ইংৰাজী শব্দ শিকিবা আৰু তাৰ সেই শব্দকেইটাৰ অৰ্থ মনত ৰাখিবলৈ চেষ্টা কৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইংৰাজীৰ বাৰবোৰৰ নাম তোমালোকে মনত ৰাখিবা আৰু সেই বাৰবোৰ ইংৰাজীত লিখিবা। গণিতত তোমালোকৰ বাবে লৈছোঁ 1ৰ পৰা 100লৈকে নেওঁতাৰ আগৰ আৰু পাছৰ সংখ্যাবোৰ ক'বলৈ আৰু অনুশীলন কৰিবা ক'বা আৰু অনুশীলন কৰিবা 1ৰ পৰা 100ৰ ভিতৰত। আৰু তোমালোকৰ 6 নম্বৰ দিয়া হৈছে যোগ নেওঁতাৰ 2ৰ পৰা 10 ঘৰ শিকিবা বা 2ৰ পৰা 10 ঘৰলৈকে শিকিবা। নোচোৱাকৈ লিখিবলৈও চেষ্টা কৰিবা আৰু তালিকা প্ৰস্তুত কৰিবা যাতে ঘূৰণীয়া, চেপেটা আৰু দীঘলীয়া বস্তুবোৰৰ তালিকা প্ৰস্তুত কৰিবা আৰু সংখ্যাৰ কাৰ্ড বনাবা। এইকেইটা তোমালোকক গৃহকৰ্ম হিচাপে দিয়া হৈছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পৰিৱেশত তোমালোকক দিয়া হৈছে ঘৰৰ আশে পাশে থকা 5বিধ বেলেগ বেলেগ গছৰ নাম লিখিবা আৰু সূৰ্যৰ সৈতে গ্ৰীষ্মকালৰ এটি দৃশ্য আঁকা আৰু তাৰ বিষয়ে 2টা বাক্য লিখিবা। এইটো হৈছে তোমালোকৰ পৰিৱেশৰ ওপৰত প্ৰশ্ন দিয়া হৈছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সৃষ্টিশীল কাৰ্য হিচাপে তোমালোকক হস্তশিল্প দিয়া হৈছে যে পুৰণি বাতৰি কাকত ব্যৱহাৰ কৰি কাগজৰ নাও সাজিবলৈ চেষ্টা কৰিবা আৰু এটা গান বা কবিতা পাঠ্যপুথিৰ বাহিৰৰ যিকোনো এটা কবিতা শিকি আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা আৰু লগতে এটা জ্যোতি সংগীত গাবলৈ শিকিবা। ছাত্ৰ ছাত্ৰীসকল, এইখনেই আছিল তোমালোকৰ বাবে 2য় শ্ৰেণীৰ গ্ৰীষ্মকালীন বন্ধৰ গৃহকৰ্ম। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু যিমান পাৰা তোমালোকৰ লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো প্ৰথমবাৰ আহিছা যদি ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ ছ' মাছ।